সমস্যাৰ যেন উৰকে নপৰে হৰাইঘাটৰ দুইখন দলঙতে একাংশৰ বাবে যদি হৰাইঘাট দলং পিকদানি আন একাংশৰ বাবে যেন আৱৰ্জনা পেলোৱা ঠাই আনহাতে আকৌ চৰকাৰ প্ৰশাসনে আহৰি নাপায় দলঙৰ বেয়া হোৱা লাইটসমূহ মেৰামতি কৰাৰ হয় কোটি কোটি টকিয়া হৰাইঘাট দলং এতিয়া শিখৰ টাবলৰ পিক আৰু ডাস্টবিন হিচাপেহে ব্যৱহৃত হৈছে ৰাজনৈতিক দলৰ ফ্ল্যাগ আৰু আৱৰ্জনাৰ এক কদৰ্য ৰূপ লৈছে নতুন দলংখনে কেৱল দলঙৰ মাজতেই নহয় পথৰ দুই কাষৰো অনুৰূপ অৱস্থা আনফালে সন্ধিয়া হলে অন্ধকাৰাচ্ছন্ন হয় হৰাইঘাটৰ নতুন পুৰণি দুইখন দলং দলংখনৰ অধিকাংশ বিজুলী বাতিয়ে বিকল দীৰ্ঘদিনে মেৰামতি নকৰাত উৰেটো নিখা নজলে অধিকাংশ বিজুলী চাকি সকলোৰে আশংকা অতি ব্যস্ত দলং দুখনত নিখা যিকোনো সময়তে সংঘটিত হ'ব পাৰে দুৰ্ঘটনা কামৰূপ উপায়ুক্ত কাৰ্যালয়ৰ 200 মিটাৰ নিলগতে থকা এই দলং দুখনৰ কিয় প্ৰশাসনে নলয় উচিত ব্যৱস্থা তাকে লৈ প্ৰশ্ন উত্থাপন কৰিছে সচেতন ৰাইজে ঘাটৰ নতুন দলংখন হৈছে কিন্তু তাত এতিয়া বৰ্তমান এনেকুৱা পৰিস্থিতি হৈছে গোটেই দলংখনে বহুত লেতেৰা পৰিবেশ আৰু লাইটবোৰ আপোনাৰ ৰাতি হলে প্ৰায় বেছিভাগ লাইটে নজলে বহুত দিনৰ পৰা হয়তো ৰিপেয়াৰিং হোৱা নাই দুৰ্ঘটনা হোৱা বহুতেই চান্স থাকে গতিকে লাইটবোৰ আমাৰ যদি আমাৰ চৰকাৰে লাইটবোৰত গুৰুত্ব দিয়ে আৰু সাফ চিকুণত অলপ গুৰুত্ব দিয়ে যেহেতু আমাৰ স্বচ্ছ ভাৰত অভিযান চলি আছে গতিকে ব্ৰিজখনো সফা হৈ থাকিলে খুবেই ভাল লাগে ৰাজ্যত অব্যাহত আছে কয়লাৰ অবৈধ বেহা কোলাহিৰাৰ ব্যৱসায়ীয়ে নিতৌ বহিৰাজ্যলৈ সৰবৰাহ কৰিছে কয়লা বুধবাৰে বৈধ নথিপত্ৰ বিহীনভাৱে বহিৰাজ্যলৈ সৰবৰাহ কৰিবলৈ লোৱা দুখন কয়লা ভৰ্তি ট্ৰাক জব্দ কৰে কামৰূপৰ কমলপুৰ আৰক্ষীয়ে ট্ৰাক দুখন মাৰ্ঘেৰিটাৰ পৰা উত্তৰ প্ৰদেশলৈ গৈ থকা অৱস্থাতেই জব্দ কৰে কমলপুৰ আৰক্ষীয়ে ৩১ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাই জব্দ কৰে ট্ৰাক দুখন আৰক্ষীয়ে ৪৫/১৯ নম্বৰত গোচৰ ৰুজু কৰি ট্ৰাক দুখনৰ চালক দুজনক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰে সূত্ৰ আৰু আমাৰ এনেকা এসপি মহোদয় মহোদয় আমাক খবৰ দিছিল যে চুৰি কয়লা গৈ আছে তালাচী চলাওঁ হাইৱেত আমাৰ কমলপুৰ আমাৰ যেটো হাইৱে আছে 31 নেচনেল হাইৱে তাত আমি কৰো কৰি বেলা তেতিয়া আমি ট্ৰাক দুখন আমি পাওঁ চেকিংত তেতিয়া তাৰে আমি নথিপত্ৰ আমি হেৰি কৰো তাৰ মাইনিং চালান নাই আৰু এটো মাৰ্কেটৰ পৰা আছে ইউপিলৈ লৈ যাব আৰু সঠিক আমি মানে সিহঁতে আমাক কাগজ পত্ৰ দেখাব পৰা নাই আৰু চুৰি কয়লা যেন লাগিছে আমাৰ আৰু তেওঁলোকৰ দুজনমান আমি এৰেষ্ট কৰিছো দবকাত নগাঁৱৰ সাংসদ তথা ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁইৰ সভা বুধবাৰে চৰকাৰী শিক্ষক কৰ্মচাৰীক লৈ সভা অনুষ্ঠিত কৰিলে ৰাজেন গোহাঁই বিদ্যালয়ৰ পাঠদান এৰি বিজেপিৰ সভাত অংশগ্ৰহণ কৰিলে শিক্ষকসকলে সভাত অংশগ্ৰহণ কৰিলে অংগনবাদী কৰ্মীও বিদ্যালয়ৰ পাঠদানেৰে শিক্ষক শিক্ষয়িত্ৰী চৰকাৰী কৰ্মচাৰীসকলে এইদৰে সভাই সমিতিয়ে অংশগ্ৰহণ কৰা ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ জিলাখনত আমি দলৰ সংগঠনৰ ওপৰত আলোচনা কৰাৰ কাৰণে সভাখন আমন্ত্ৰণ কৰা হৈছিল যিহেতুকে এবাৰ পঞ্চায়ত নিৰ্বাচনত আমি যমুনামুখ সমষ্টিত ৩৫,০০০ ওপৰ ভোট পাইছোঁ যদিও আমাৰ পাৰ্টিসকল জিকিব পৰা নাই কম ভোটৰ মাৰ্জিনত হাৰিছে তথাপি যথেষ্ট ভোট পাবলৈ আমি সক্ষম হৈছোঁ গতিকে ইয়াত ভাৰতীয় জনতা পাৰ্টি যথেষ্ট উত্থান হৈছে যিটো উত্থান আমি কেতিয়াও আশা কৰা নাছিলোঁ বা পোৱা নাছিলোঁ কিন্তু তেওঁলোকে হৃদয়ংগম কৰিছে বা উপলব্ধি কৰিছে যে ভাৰতীয় জনতা পাৰ্টি এটা শুদ্ধ ৰাজনৈতিক দল ই ইয়াৰ কোনো সাম্প্ৰদায়িক চিন্তাধাৰা নাই আৰু সেই হিচাপে দলৰ প্ৰতি সঁহাৰি জনাইছে সমৰ্থন জনাইছে বিশ্ব স্বাস্থ্য সংস্থাৰ মতে টিকাকৰণৰ বাবে প্ৰতি বছৰে ২০ৰ পৰা ৩০ লাখ শিশু মৃত্যুৰ মুখৰ পৰা ৰক্ষা পৰে তাৰ বিপৰীতে টিকাকৰণ নোহোৱা বাবে প্ৰতি বছৰে দেশত ৫ লাখ শিশুৰ মৃত্যু হয় শ্ৰীৰাম ইনষ্টিটিউটৰ সৈতে নেটৱৰ্ক ১৮ এ সুস্থ টিকাকৰণ ভাৰত শীৰ্ষক অভিযান আৰম্ভ কৰিছে এই ক্ষেত্ৰত সজাগতা বৃদ্ধিৰ বাবে দেশজুৰি সজাগতা অভিযান আৰম্ভ কৰা হৈছে এই অভিযানৰ এম্বেছাডৰ হিচাপে উপস্থিত থাকি সমৰ্থন আগবঢ়াইছে অভিনেত্ৰী কৰীনা কাপুৰ খানে আজি মুম্বাইত এই অভিযান আৰম্ভ কৰা হৈছে মুম্বাইত উপস্থিত আছে নেটৱৰ্ক ১৮ৰ সাংবাদিক কিশোৰ আজৱানী